গাইছ হেক যা চাহ পানী গাইছ জাপানত জাল মাৰাই গৈছে বোলে জোকেৰ চেহেৰা আই এই হলকাতে গুচি আকৌ নুনুত জোকে ধৰিব আজি ৰাতিৰ ভিতৰতে বানপানী থৈ গাইছ মোৰ বিয়ে আহিলে তাৰ লাহে ওলাই যাব চাবি বাছ জাল মাছি খা এনেকে ছিঙি গৈছে দে গুড মৰ্নিং সকলোকে নতুন ভিডিঅ'ৰ মাজলৈ সকলোকে স্বাগতম জনাইছোঁ এতিয়া বাজিছে 10টা আৰু মই এতিয়া আহিছোঁ পাথাৰৰ কৈছোঁ এই বৰষুণ বতৰ বা প্ৰগ্ৰেছ আজি 3 দিন মানৰ পৰা নন ষ্টপ খালি বৰষুণ এতিয়া বৰষুণ এনেকৈ মাৰিয়ে আছে তো এই বৰষুণ বতৰ কৈছোঁ পাথাৰত কৈছোঁ আজি মানে গেছ মাছ চিকাৰ কৰিম বুলি ভাবি আছোঁ আৰু এইফালে আছোঁ আমাৰ পাথাৰৰ অৱস্থা একদম সাগৰান হৈ গৈছে এই বৰষুণৰ পানীতে গেছ সাগৰান হৈ গৈছে আৰু সেইফালে ভূটানে পানী এৰি দিবা আছে যদি এনেকৈ বৰষুণ দি থকা নহয় বৰ বেছি 2 দিন আৰু এনেকৈ নন ষ্টপ বৰষুণ দি থকা নহয় মই কৈছোঁ গাইজ বানপানী হয়তো একদম পুৰা খাটাং চাওকচোন এতিয়া এনে এই বৰষুণৰ পানীতে এটি হৈছে আমাৰ পাথৰ যোৱা ৰাস্তাটো তো ৰাস্তাৰ একদম পানীটো দেখছি না কাষক লগি হৈছে একদম যদি আজি ৰাতিটো যদি এনেকৈ বৰষুণ দি থাকে নহয় তেতিয়াহ'লে 2 দিন আগে গাইছ ৰাতিটোৰ ভিতৰতে পানী এনেকৈ পাৰ হৈ যাব বাকী আমি কৰিলে জাল পাতলো এতে পাতলো এখন আৰু সেইফালে পাতছো দুখন মাছ লাগব না তোৰ আহিছে না কেটৰিনাৰ নামত বঢ়িয়া তো জাল পাতলো আমি তো এতিয়া মাৰিম গাইছ আছলা মাৰিম তো গাইছ আজি আৰু মাছ চিকাৰ কৰিম বুলি ওলাইছোঁ এই বৰষুণ বতৰ মাছ চিকাৰ কৰিম বুলি ওলাইছোঁ তো যিকোনো কি মাছ পাওঁ দেখা যাব গাইছ হেক যা চাহ পানী গাইছ বা ধাৰ মই নকৈছোঁ গাইছ 2 দিন আগে আজি ৰাতিৰ ভিতৰতে বানপানী থৈ গাইছ মোৰ বিয়ে যা গাইছ চাহ ধাৰ চাহ গোট পানী এৰি নহতে এনেহেন অৱস্থা এই বৰষুণৰ পানীতে চাচোন কি ধাৰ আৰু এনে হৈ নিছে নাকি দুটা হৈ নিছি এই তুই উঠা না গছমূৰা উঠা না খুজছি নাকি জোকেৰ চেহেৰা দিয়ে মোকে দিয়ে তামোল লোকে কেনে কৰে লেবুলো কৰে চেক কৰ কভাৰ পেট লগত তলত তুই ঘুমাইছা কভাৰ হৈ যাব গাইছ মোৰ বিৰাট ভয় লাগে দে ক'ত গৈছা পঢ়বি ভাইবি মই সাহস কৰা নাই আছে না কিমান ধাৰ একদম এতে বেছি তাক পান্ধা বল আমি অলপ আস্তাই মৰুবা বা গাইছ কি লেভেলত ধাৰে পানীৰে আৰু এইফালেও ধাৰ ভগৱান বৰুণ দেৱতা তোমাক ৰিকুৱেষ্ট কৰিছোঁ ইমান বৰষুণ নেবা হৈছে দে পাগলত ভালত পচুৱে গাইছে পানী আৰু ইনকে দিব পাৰি নেকি হে যা বুলি বল আছাম আৰু বল গাইছ আজি যেতিয়া বিকেট মাছ নিবাই লাগিব জিংকে নহ'লেও মহু পৰি বাৰিষাৰে বৰষা হোৱা বা ইমান ধাৰ বেলি জাল নামাৰবি ক'ত বিকেট নাকি সঁচাই না মাছা নাকি জাল গাইছে এইফালে ধাৰ চখে এতিয়া পৰবা লাগে বহিছ মই সেই যাই পাম একদম লাহে ওলাই যাব চাবি ডাঙৰ বস্তু দুটা বিকেট হৈছে না বাপক ইমান ডাঙৰ এটা টাইম আছে কিবা ডাঙৰ মাছ হৈছে নেকি একো নাই এই মাছ গেছ মাছৰ চাইছা গেছ মাছৰ চাইছা দেখাই দিওঁ এই মাছ গেছ পলিঅ' হয় ভাই এই মাছ বিকেট বিকেট আছে না ইমান কম কৰি কি কয় না দাদা বিকেট মাছ উঠছি বোলে বোলে ক'ত বিকেট মাছ খালাকে বৰ কালি আহোঁগে কাৰ লগত আহিছোঁ মই পুতি দিছোঁ বল আজি বিকেট মাছে খামা মই ঘৰতে কৈছোঁ যে কিনবা নাগে মাছ দিখলা তই এইবাৰ জালখন মোক দি মই মাৰিম মই জাপানত ট্ৰেইনিং লৈছোঁ একবাৰ মাৰি দিম নহয় খাই মানুহখন এনে শুনব ভাই মোৰ টেকনিক তোৰ বুলি বেয়া কথা না দেই জালখন দি চাটাটো ল তই দি জাল কিনকে মাৰে চাবি মই গাইছ জাল মাৰা শিকাম মানে কেনেকৈ কি জাল মাৰে এনেকৈ ল'বি একবাৰ দুইবাৰ স্কেল আছে ৰে জিংকে নামৰে না মতকে শুনে তো গাইছি বোলে জাল মাৰে জাপানত জাল মাৰাই গৈছে বোলে দেখা যাও লবা নিচিনা এতিয়া বঢ়িয়া তো গাইছে আমাৰ জাল লৈছি
অ বা গাইছ মাথাত ভৰি লৈছি অ বঢ়িয়া মাৰা এটা হেংগে কেনেকে লৈ ও আইও ই লৈছি আও ফেৰ বেলেগ আছিল না জাল মাৰাটো দেখছা বাল্লিটো হইব ইটা বাই বাৰা নে যাও খাও পাৰি কিছু অ গাইছ জাল মারবো আমার দাদাই জাল মারবো না হিল দইব মই ধরবাই পারে না ওখানে মাছটো এনকে চাই রাখবি অ ওয়াটো দিয়া এম পেলে মারি দিবি এই বাস জাল মারছি আমার জাল মারছি চাবি হে যাই ফুইছি অলপ চাবি অলপ ৰাহিলে ৰবা দিবি হোল কৰবি তোৰ লগে টানি দিয়া অলপ হোল কৰবি এই মাহিসমতি কাইছা এটা পাছৰ পৰা গুৰি মাৰি দিবি লাই হালে জালে গান গাবা লাগো মানে বস্তু দিছে না মাছটো থামে ৰাখৰ dar ভিতৰত ফুল চন্দন তো খুই টান তুলসী আমি দেই লোক হালে জালে ইমান ডাঙাৰটো বৰে মো চাম ফুল চন্দন ও গাইছ ইমান ডাঙাৰ ইছি সে তাতে ৰলা একো নাই গাইছ খোলা হবৰা জাল এখন আপনি স্যার কি জানে জাল মারবা জানে মুখেন দেখকছে আপনার দোষ নহয় খেনে বেলেগ আৰু কম মাছ তাহলে মই যখন চাকা আছিল না তো তখন কিবা হেই আনবো চেপা আনবো মানে কি হইছে গাইস নিজে তো নরে কিন্তু মানে জালখানক দক দিছি আর মানুষি কই নাচপা নিজে সটল বেকা বলি এটা एग्जांपल মাছ আনে দেই না আনাই মাছ আনে দেই মাছ হে জংগা মাছ তোর জুমখান জাল আছে লয় এখন জাল মানে কেনান গাই এনেকে জাল খামে মার দিলু নহয় প্রপরা একবার চাকা হয় এনেকে পানিত পড়ে কোন এখন জাল কে বেলে গান দেখুন তো গাইস মারবা নাইনা হেটি কো মারবা জানো গাইস বহুত বার মাছ ছুয়ে কি মারবা নাইনা কথা কৰো ইয়ে কোন এখন জাল কে বেলে গান এদিকে মোডক নাই অ তেরকে মোডক কিবা তোর ডক তো জালখানত ডক ও খা ও এনেকে সিঙে গেছি দে হা ও দেখছা পানির খুব হা পানীৰ লগত আৰু মেল হা ও গাইছ ও সাগর গাইছ ও এনে পারবা নরে ভাই এনে পারবা নরে এতে মারি থাক জি পারা ভাই পালেও নাপালো ভাই মই ভাই মাছ নাখাওঁ ভাই কোনটো এনে পার নহং ভাই এ গাইছ যাও যাওকা কই গেছে এন্দি এ অলপ সাইড ৰখাচোন কচিয়ে ডাঙৰ তুই বাৰী কোনো ভুয়াকে চিঙিছি দক গাইছে এখন একছি না ঐ এগলা মই এটা কথা কম বোলো মাছ অহা নাই আৰু এই বৰষুণত আমাৰ তাতে থাকিও লাভ নাই গতিকে ইয়াৰ পৰা বল আৰু দেখছ না এই গেছ মস্ত এই পাথাৰখনত মস্তা পাথাৰখনত আমি এই তিনিটা প্ৰাণীত বাহিৰে গেছ ইয়াতে কায়ো নাই তোৰে মাছ থকা লাগ মানুহ আহিলা হৈ কিনা নহয় বল গাই যি যেনে এটা লেভেল দিছে জাল মাৰা তুই মোৰ জালখন আবাৰ আছিল দেখি খাই গেলি হৈ যিকে মাছ পালো পৰিস্থিতি বয়া এই আৰু আকাশখন কলা কৰিছে একদম বৰষুণ আহিলে ঘৰত যাবাই আৰু পানী বৰুণ দেৱতা গেছ মৰম গেলা একদম পুৰা 5G স্পীডত পুৰা ফেলে দি আছে চাচাখন চাওঁ ভাল লাগাইছে না একবাৰ পাছা ভাল লাগা মই ঘৰত ভাই কৈছিলো ভাই মোক ৰাতিপুৱা কৈছি যাতে বাজাৰত যা এটা কি মাছ লৈ আহ কিবা এটা মই চব মাছ পাতত বানপানী হৈছে বোলে কৈছে বিকাশ দা ৰাতি আঠাতে ফোন মাছি মাছ তাৰপিছত সেনেকৈ ক'লা মই বাজাৰ পৰা ঘূৰিলোঁ 10টা বজাত আহিলোঁ পাতত গাইছ মাছৰ চাইজ আপোনালোকে দেখছি কি মাছৰ চাইজ মাছ ভজা খালি ভজা ইয়াৰ গাইছ বৰষুণ দাঁতৰ ভাগত ৰৈ যাব গাইছ পকা হয় দাঁতৰ ভাগত ৰৈ যাব সি মাছ ভজাই হৈ মোক হ'ব বল আমি চিধা ঘৰত যাওঁ আৰু তেনেকৈ লাভ নাই আৰু না কি কওঁ দুত্ত বাকী গাইছ যদি মোৰ ভাগ্য আছে নহয় কইলেঙে জাল গেছ তিনিখন পাতছোঁ সেই কইলেঙে জালত কিবা এটা লাগলি হয় আৰু না কি কওঁ দুত্ত হা পুখুৰীটোৰ পানী চাওকচোন আহি একদম পাৰত লাগছি ইবাৰেই দিছিলে বহুত লাখ টকা মাছ দিছিলে হা এইগিলা কি হ'ব এনেকৈ হ'লে অৱস্থা বঢ়িয়াই কিবাকে মাছ খেয়ে ধৰিলি হৈ ইনা নহয় হা অৱস্থা একদম বঢ়িয়াই গৈছি বল হৈছে ঐ আমিওতে আৰু বেছি দিন নিজং দে আৰু ঘৰত যাব লাগে আৰু কইলিং ঢালি চাব লাগিব পটাপট যা আৰু চাওকচোন এই এখন এখন ভাষা এই দুখন ভাষা এই তিনিখন ভাষা লৈছে এখন ভাষা বাৰু এখনৰ ভৰবা আনিছে দুখন ভাষা লৈছে গেছ আজি মাছ নিবা চালা কাকা লৈছি লেডি যা লাহে যা ভালকে যাবি দেই যা মই এতিয়া আছো যা একো নাই এই লাজ ভৰসা গাইছ এই জাল দুখন আছিল আৰু তলত আহিম মই হৈছে দেই এই সলকাতে গুচি আকৌ নুনুত জোকে ধৰিব কি কৈছা
ইমান মাছ আনছো কাণ ধৰি দিয়ে গৈছি আৰু এইটো ডাঙৰ পৰা নাই ফাঁচা দুখেন চাওঁ এইটো ডাঙৰ। এইটো ডাঙৰ পৰা নাই আৰু ৰিতা আজি আমাক তেলি মাছ খোৱালাক কি না এনে পেট ভৰি মাছ খুৱাইছা আজি তুই মোক আজি বিকাশ দাই পাথৰ কাৰণে গম পা না কিয় ইয়াক চাইছো ইয়াক পাথৰ আহেন নাপয়ে কি এন পাই মোক কইনা চাবা আহেন পাই হা কইনা এই পাত্ৰৰ মাজত কইনা দে চাবা দে দে যি কয় এতিয়া আগে চাই শুনবা লাগব দে কিনা নহয় যি কয় এই শুনবা লাগব দে নাই পাথৰক বোলে গেছ কইনা চাবা আহিছো বোলে এতপৰ গেছ কি লেতেৰা হ'ম এই গেছ ভৰি ফুল চলাটো লৈ খাই হৈ গৈছে জুকো গেছ চুমা খাই গৈছি হা এতপৰ কি লেতেৰা হ'ম আইয়া দে যাবি আর যাও দে আর মাছ এখন বালো মাছটো খুলিয়ে যা নকং যা গেছ একো নকং যা কি কৰিছা এনে আছা নেকি মামা ক'ত গেছিলা মই একদম ডাঙৰ ডাঙৰ মাছ আনবা গেছিলো পাথৰত মাছ দিয়া কি মাছ একদম ডাঙৰ মাছ চাবা ল হাত খেল ল একো নাই এই গাটো ধুইলো ৰে গাইছ এতিয়া আমি ভাত খাম মানে আৰু ভাত আজি কি খাম দেখি আমাৰ কোৱাচোন দালি দি দালি দি হ'বৰে গাইছ এতিয়া দালিৰে ভাত খাম যিহেতু মই মাছ আনাম বুলি কৈছিলো না তো মাছ চাছটো নাপলো কোনো এটা কাম কৰিম দে ৰাতি আমি মাংস খাম দে হ'ব না আজি যিহেতু বতৰটো ঠাণ্ডা না কি কওঁ হা এতিয়া হ'বৰে গাইছ এতিয়া দালি দি ভাত খাম আৰু আপোনালোকৰ চাগে ভিডিঅ'টো চোৱা শেষ হ'ল ভিডিঅ'টো একদম চিম্পল ভিডিঅ' আছিল একদম চানডে স্পেচিয়েল ভিডিঅ'টি একদম এনেই এনজয় কৰোঁ আজি দিনটোত যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো নতুনকৈ পাৰে ছাবস্ক্ৰাইব কৰিব নেক্সট এটা ভিডিঅ' লগ পাইছোঁ তাতে বাই বাই জয় অসম বাই বাই এনেকৈ শুনো বাই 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 নেক্সট এটা ভিডিঅ'ত লগ পাইছোঁ লগ পাইছোঁ